নমস্কাৰ, মই ভাৰতীয় যুৱ উন্নয়ন নিগমৰ গোলাঘাট শাখাৰ উন্নয়ন বিষয়া অংকুৰ অজয় তামুলী। আজি মই এক বিশেষ কাৰণত ই দিবলৈ আহিলোঁ। আমাৰ যিসকল নৱাগত অভিকৰ্তা এই প্ৰফেশ্যনত তেখেতসকল আহিছে, তেখেতসকলে কেনেধৰণে ব্যৱসায় আৰম্ভ কৰিব এই বিষয়ে, LIC বিজনেছত কেনেধৰণে নামি পৰিব তেওঁলোকে হয়তো নাজানে। গতিকে তেখেতসকলৰ কাৰণে এই ভিডিঅ'টি মই আগবঢ়াইছোঁ আৰু ভিডিঅ'টি শেষলৈকে আপোনালোকে চাব। প্ৰথমতে আপোনালোকে যিসকলে IC-38 এক্সাম পাছ কৰি আহি এপইণ্টমেণ্ট বা কোড নাম্বাৰ আপোনালোকে পোৱাৰ পাছত LIC-ৰ পৰা আপোনালোকে পোনপ্ৰথমে এখন সুন্দৰ বহি কিনি ল'ব। তাতে প্ৰত্যেক দিনাই আপোনালোকে 5জনকৈ মানুহৰ নাম লিখিব, আপোনাৰ শুভাকাংক্ষী, আপোনাৰ ৰিলেটিভ, আপোনাৰ ফ্ৰেণ্ড চাৰ্কল সকলোৰে। ইয়াৰ পিছত আপোনালোকে দেখিব আপোনাৰ এমাহত আপোনাৰ 150 মানুহৰ নাম লিখা হৈছে। তাৰপিছত আপোনালোকে এটা কাম কৰিব, যিসকল শুভাকাংক্ষী আপোনালোকে নাম লিখিছে তেখেতসকলৰ মংগলৰ কাৰণে আপুনি পুৱা যেতিয়া প্ৰাৰ্থনা কৰে, ধূপ জ্বলায়, ঈশ্বৰৰ ওচৰত আল্লাহৰ ওচৰত আপুনি যেতিয়া দোৱা কৰে, তেতিয়া আপোনালোকে পৰিয়ালৰ আন সদস্যসকলৰ মংগলৰ কাৰণে আনদিনাখন যি ধৰণে আপোনালোকে এই সেৱা আগবঢ়ায়, প্ৰাৰ্থনা কৰে, ঠিক তেনেধৰণে সেই সন্মানীয় আপোনাৰ যিসকল গ্ৰাহকৰ নাম আপুনি লিখিছে তেখেতসকলৰ পৰিয়ালৰ মংগলৰ কাৰণে ঈশ্বৰৰ ওচৰত, আল্লাহৰ ওচৰত আন্তৰিকতাৰে প্ৰাৰ্থনা জনাব। তাৰপিছত আপুনি দেখিব তেখেতসকলে আপোনাৰ লগত নিজে যোগাযোগ কৰিব, কাৰণ আপুনি তেওঁলোকৰ লগত মংগল কামনা কৰিছে আৰু তেওঁলোকক আপোনালোকে যি কথা কয় তেওঁলোকে আপোনাৰ ৰিকুৱেষ্ট ৰাখিব। আৰু যেতিয়া আপোনাৰ প্ৰত্যেক দিনাখনে 5জন মানুহৰ নাম লিখিব আৰু এই কাম হোৱাৰ পিছত প্ৰতিদিনে 5জনক আপুনি জনাওক যে মই ভাৰতীয় জীৱন বীমা নিগমৰ এক্সাম দিছিলোঁ, IC-38 পাছ কৰিলোঁ, গতিকে আপোনালোকৰ LIC সম্পৰ্কত কিবা জানিবলগীয়া থাকিলে বা কিবা অসুবিধা পালে বা কিবা সহায় লাগিলে মোক আপোনালোকে জনাব পাৰিব। তেখেতসকলক আপুনি পলিচিৰ বিষয়ে নক'ব। সন্মানীয় গ্ৰাহকসকলে সদায় এটা আৰামদায়ক বা কমফৰ্ট এটা স্থিতি আমাৰ সকলোৱে আমি বিচাৰোঁ। গতিকে সন্মানীয় গ্ৰাহকসকলক আমি, তেখেতসকল আমাৰ কাৰণে ভগৱান, আল্লাহ, আমি তেখেতসকলক আমি ভগৱান জ্ঞান কৰিব লাগিব যিহেতু তেখেতসকল আমাৰ গ্ৰাহক। তেখেতসকলৰ মংগলৰ চিন্তা আমি সদায় কৰিব লাগিব আৰু এনেধৰণে আপুনি 150জন মানুহৰ নাম মাহটোত লিখাৰ পিছত আপুনি দেখিব আপোনাৰ 30জন মানুহে নিজেই পলিচিৰ কথা কৈছে। LIC হ'ল এতিয়া ভাৰতবৰ্ষৰ ভিতৰত সৰ্ববৃহৎ বীমা কোম্পানী, গতিকে ইয়াত বিশ্বাস আছে, 65 বছৰ সম্পূৰ্ণ হৈছে। গতিকে যি ধৰণে আমি LIC-ত মেচিউৰিটি বেনিফিট বা ছাৰ্ভাইভেল বেনিফিট আমি দিয়াৰ কথা আমি সাধাৰণতে ঘোষণা কৰোঁ, সেই আখৰে আখৰে আমি সেই কথাবোৰ পালন কৰি আহিছোঁ 65 বছৰ। গতিকে সন্মানীয় গ্ৰাহকসকলে আমাৰ পলিচি ল'বলৈ কোনো কাৰণতে শংকা বা ভয় নকৰে। গতিকে আপোনালোক আহিছে আজি আমাৰ এই বৃহৎ অনুষ্ঠানত যোগদান কৰিছে, প্ৰফেশ্যনেল হিচাপে ল'ব, ন্যায়ত থাকিব। যদি আপোনাৰ সন্মানীয় গ্ৰাহকে যদি 1 টকা পইচাও ঘূৰাই পায় তেখেতসকলক আপোনালোকে দিবলৈ কুণ্ঠাবোধ নকৰিব, যি পায় যিমান পাৰে আপোনালোকে সেৱা আগবঢ়াব। আৰু বিক্ৰীৰ পিছত আপুনি এটা পলিচি বিক্ৰী কৰাৰ পিছত, যিটো আফটাৰ চেলছ চাৰ্ভিচ বুলি কয়, বিক্ৰী কৰাৰ পিছত আপোনালোকে সেৱা আগবঢ়াব, খৰ্বখাতি ল'ব, জন্মদিনত উইচ কৰিব, মেৰেজ ডেট উইচ কৰিব, তেওঁলোকৰ বিপদে আপদে আপোনালোকে মাত এষাৰ দিব, দেখিব আপুনি এজন সফল অভিকৰ্তা হৈ প্ৰফেশ্যনেল হিচাপে আপুনি কাম কৰিব পাৰিব। আৰু আন কোনো এই বৃত্তিত আহিলে, আন কোনো চাকৰি বা অন্য ব্যৱসায়ৰ কথা চিন্তা কৰিবলগীয়া নহয়। উদাহৰণস্বৰূপে মই নিজে এজন অভিকৰ্তা আছিলোঁ, 18 বছৰ LIC-ত কাম কৰাৰ পিছত উন্নয়ন বিষয়া পদত মোক নিযুক্তি দিছে আৰু বৰ্তমান আমাৰ টীমত
120 জন অভিকর্তায় খুব সুন্দরভাবে কাম করে আছে। তেখেতসকলে 50,000-2,00,000 টাকালৈকে মাহিলী ইনকাম করে আছে আর প্রত্যেকে একোখনকৈ গাড়ি লৈছে, সুন্দর ঘর বনাইছে। গতি আপনার মাজত আপনার রিলেটিভ বা আপনার কোনোবা যদি থাকে এই অভাজনের যোগাযোগ করবলে কব আর আমি তেখেতসকলক আগুয়াই লৈ যাম। ধন্যবাদ।